আজি লক্ষ্মী পূজা আৰু মই উপস্থিত আছো কেওটকুচি গাঁৱত। আৰু কেওটকুচি গাঁৱত আচলতে বহু বছৰ ধৰি লক্ষ্মী পূজা পালন কৰি থকা হৈছে, এইবাৰ 88 বছৰ হ'ল। আৰু লক্ষ্মী পূজাখন বিশেষকৈ ক'ব লাগিব কেওটকুচি বাসীৰ প্ৰাণৰ উৎসৱ, কাৰণ ইয়াত সকলোতকৈ ডাঙৰ উৎসৱটো হ'ল এই এই অঞ্চলৰ লক্ষ্মী পূজা। আৰু ইয়াত যিসকল লোক বাহিৰত থাকে সকলো লোক ইয়াত সমবেত হয় আৰু তেওঁলোক আহে, ঘৰত আহে আৰু লক্ষ্মী পূজা উদযাপন কৰিব। মোৰ লগত আছে লক্ষ্মী পূজা উদযাপন সমিতিৰ লোক। কেনেধৰণে পালন কৰা হৈছে আপোনালোকৰ এই লক্ষ্মী পূজা? নমস্কাৰ ল'ব, আমি কেওটকুচিবাসী ৰাইজে সাতদিনীয়া বৰ্ণিল কাৰ্যক্ৰম অনুসাৰে স্থানীয় চণ্ডীচৰণ খেলপথাৰত শ্ৰী শ্ৰী মহালক্ষ্মী পূজা মহোৎসৱৰ আয়োজন কৰিছোঁ। আৰু আপোনালোকক জনাবলৈ পাই আমি নথৈ আনন্দিত হৈছোঁ যে শ্ৰী শ্ৰী মহালক্ষ্মী পূজা মহোৎসৱ কেওটকুচিবাসী ৰাইজৰ অতি প্ৰাণৰ উৎসৱ, অতি হিয়াৰ আমঠু, অতি আদৰৰ, অতি মৰমৰ অনুষ্ঠান। আমি সকলো কেওটকুচিবাসী ৰাইজে আজি প্ৰায় 87 সংখ্যক বছৰ পাৰ হৈ যায়, এতিয়া আমাৰ 88 বছৰত ভৰি দিছে। আৰু আমি সকলোৱে মানে একাগ্ৰতাৰে, আন্তৰিকতাৰে শ্ৰী শ্ৰী মহালক্ষ্মী পূজা মহোৎসৱ আয়োজন কৰি আহিছোঁ। আৰু এই বছৰ ইয়াৰ কোনো ব্যতিক্ৰম নহয়, সাতদিনীয়া বৰ্ণিল কাৰ্যক্ৰম অনুসাৰে অনুষ্ঠিত হ'ব এই লক্ষ্মী পূজা মহোৎসৱ। আজি আমাৰ লক্ষ্মী পূজা, আৰু আমি এই লক্ষ্মী পূজাটোক আজিৰ দিনটোত আমি সকলোৱে কেওটকুচিবাসী ৰাইজে লক্ষ্মী পূৰ্ণিমা হিচাপে পালন কৰোঁ। আৰু আজি সন্ধিয়া আমাৰ প্ৰতিমালৈ সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হ'ব, আৰু এই প্ৰতিমালৈ সাংস্কৃতিক শোভাযাত্ৰাত আমাৰ যথেষ্ট জনসাধাৰণৰ সমাগম হ'ব। আৰু বেদীত প্ৰতিমা স্থাপন হ'ব আৰু মন্দিৰৰ দ্বাৰ মুকলি হ'ব, আৰু মন্দিৰৰ দ্বাৰ মুকলি কৰিব আনুষ্ঠানিকভাৱে প্ৰাক্তন বিধায়ক আমাৰ কেওটকুচিবাসী ৰাইজৰ অতি মৰমৰ সন্মানীয় গুণীন্দ্ৰনাথ দাসদেৱে। আৰু বন্তি প্ৰজ্বলন কাৰ্যসূচীত অংশগ্ৰহণ কৰিব সন্মানীয় বৰপেটাৰ বিশিষ্ট সমাজসেৱক, সাংস্কৃতিক কৰ্মী শ্ৰদ্ধাৰ অনিল দাস ডাঙৰীয়াই। আৰু লগতে আমাৰ আজিৰ অতি গুৰুত্বপূৰ্ণ দিনটো হৈছে যে আজি আমি এখন স্মৃতিগ্ৰন্থ কোজাগৰী নামেৰে এখন স্মৃতিগ্ৰন্থ আজি উন্মোচন হ'ব। আৰু উন্মোচনৰ দায়িত্বত আছে আমাৰ সন্মানীয় অসম সাহিত্য সভাৰ উপসভানেত্ৰী মৃণালিনী দেৱী ডাঙৰীয়ানীয়ে তেখেতে আনুষ্ঠানিকভাৱে আজিৰ এই স্মৃতিগ্ৰন্থখন উন্মোচন কৰিব। ইয়াৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মানে বৌদ্ধিক বিকাশৰ প্ৰতি লক্ষ্য ৰাখি আমি কুইজ প্ৰতিযোগিতা, চিত্ৰাংকন প্ৰতিযোগিতা, বানান লিখা প্ৰতিযোগিতাৰো আয়োজন কৰিছোঁ। আৰু তাৰ লগতে আমি ল'ৰা ছোৱালীৰ মানে আনন্দৰ কাৰণে আমি এখন আনন্দ মেলাৰ এটা আয়োজন কৰিছোঁ, আৰু তাত বিভিন্ন ধৰণৰ খেল ধেমালি থাকিব তাত। আৰু লগতে আমাৰ বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান আছে, অসমৰ ঐতিহ্যমণ্ডিত অসমীয়া জাতিৰ সংস্কৃতিৰ বাহক আমাৰ ঢুলীয়া দলে ইয়াত ঢুলীয়া প্ৰদৰ্শন কৰিব। আৰু অসমৰ বিভিন্ন ৰংগমঞ্চত যাত্ৰা অভিনয় কৰি মানে ভূয়সী প্ৰশংসা অৰ্জন কৰা আমাৰ 3টা 4টা দলে ইয়াতে যাত্ৰা অভিনয় কৰিব। আৰু লগতে আমি সুদূৰ কলিকতাৰ পৰা আমাৰ মন্মিতা মিত্ৰ তেখেতে আমাৰ এই সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰিব 22 তাৰিখে। আৰু লগতে থাকিব আমাৰ অসমৰ বিভিন্ন মঞ্চত, সাংস্কৃতিক মঞ্চত গীত মাত পৰিৱেশন কৰি ৰাইজৰ মৰম আৰু প্ৰশংসা বুটলা বিভিন্ন সাংস্কৃতিক শিল্পীসকলে ইয়াত গীত মাত পৰিৱেশন কৰিব। আৰু লগতে আমি কেওটকুচিবাসী ৰাইজে সদায় আমাৰ ৰাইজৰ সদায় এটা আশা যে আমাৰ লক্ষ্মী পূজাটোক আমি কেনেকৈ অসমৰ এটা সৰ্বাংগ অনুষ্ঠান হিচাপে ৰূপান্তৰিত কৰিব পাৰোঁ, সেইটোৱে আমাৰ সকলোৰে মৰম আৰু মানে চেনেহতে ইয়াত জড়িত আছে। আমাৰ কাৰ্যসূচীত কেতিয়াও আমাৰ ম্লান হ'বলৈ আমি নিদিওঁ, আৰু এইটো কেওটকুচিবাসী ৰাইজৰ সদায় বদ্ধপৰিকৰ। সকলো ৰাইজে আমাৰ ইয়াতে আহিব, আৰু এই মানে এইটো এটা মানে এটা জাতীয় অনুষ্ঠানলৈ ৰূপান্তৰিত হৈছে। কেৱল ই ধৰ্মীয় অনুষ্ঠানতে সীমাবদ্ধ নাথাকি ই জাতি, ধৰ্ম, ভাষা, বৰ্ণ নিৰ্বিশেষে সকলোৱে ইয়াতে আমাৰ একত মানে একতাৰ দোলেৰে বান্ধ খাব। আৰু খুব নীতি নিয়ম আৰু খুব সুশৃংখলাবদ্ধভাৱে এই সাতদিনীয়া কাৰ্যসূচীৰে এই মানে শ্ৰী শ্ৰী মহালক্ষ্মী পূজা মহোৎসৱ অনুষ্ঠিত হ'ব। বিশেষকৈ আপোনালোকৰ যি গাঁওবাসী আছে, প্ৰতিজন লোকে ধৰক বিভিন্ন কামত বিভিন্ন ঠাইত থাকে, কিন্তু এইকেইদিন কিন্তু আহি যেনেকৈ হ'লেও আহিব। সাংঘাতিক আমাৰ আপোনালোকে জানে যে আমাৰ অসমৰ ইতিহাসত আমাৰ প্ৰত্যেক বছৰে 31 মাৰ্চ তাৰিখে আমাৰ নতুন কমিটি গঠন হয়। আৰু যেতিয়া নতুন কমিটি গঠন হয়, সেই নতুন কমিটি গঠন হোৱাৰ মানে যেতিয়া যিদিনাখনে নতুন কমিটিৰ সভাপতি সম্পাদকৰ নামবিলাক মনোনীত হ'ব, সেই কথাখিনি লগে লগে অসমৰ বিভিন্ন জেগাত থকা আমাৰ কেওটকুচিবাসী লগে লগে গম পায়। আৰু প্ৰত্যেকে সুধে, অসমৰ বিভিন্ন ঠাইত কৰ্মৰত হৈ থকা ব্যক্তিসকলে সুধে যে এইবাৰ সভাপতি কোন, সম্পাদক কোন। এই কথাখিনি আমি 31 মাৰ্চত আমাৰ টাইম বাউণ্ড থাকে, 31 মাৰ্চত আমাৰ কমিটি নতুন কমিটি গঠন হ'বই, এইটো আমাৰ বদ্ধপৰিকৰ। আৰু যিদিনাখন আমাৰ নতুন কমিটি গঠন, সেইদিনাখনৰ পৰাই আমাৰ পূজাৰ যিটো মানে বাতাৱৰণ, পূজাৰ যিটো পৰিৱেশ আহি যায়, মানে দিনত আমাৰ লক্ষ্মী পূজাৰ সাধাৰণ সভা অনুষ্ঠিত হয়, আৰু সাধাৰণ সভা অনুষ্ঠিত হোৱাৰ ৰাতিপুৱাৰ পিছত আবেলিৰ পৰাই যে আমাৰ পূজাখন যেন কাইলৈ হ'ব তেনেকুৱা এটা ভাৱ আহি যায়। আৰু যিহেতু এইটো অন্তৰত মানে সোমাই থকা এটা অনুষ্ঠান, প্ৰতিজন কেওটকুচিবাসী ৰাইজৰ মানে তেজ আৰু উপহিৰাৰ মাজেদি মানে ধমনিৰ মাজেদি বৈ যোৱা এটা
অনুষ্ঠান গতিকে প্রতিজন কেটকুচিবাসীর রাইজে ইয়াতে মানে অতি আন্তরিকরে নিষ্ঠা আর সততার মানে অনুষ্ঠান জড়িত হয়ে পড়ে আর আমার কেটকুচিবাসীর রাইজে ইয়ার মূল চালিকা শক্তি কেটকুচিবাসীর রাইজর মূল চালিকা শক্তির কারণে আজি লক্ষ্মী পূজা মহোৎসবটা আমি ইমান ডাঙর করে করব পারিছো। নিশ্চয়কৈ আসলতে লক্ষ্মী পূজাৰ লগত সংগতি রাখি ইয়াত এখন বজাৰৰ সৃষ্টি হয় আর অতি সুন্দরভাবে ইয়াত যে সাতদিনিয়াকৈ উৎসব পালন করা হয় আর বিভিন্ন লোক আহে, বিভিন্ন অঞ্চলৰ পৰা লোক আহে আর কেটকুচিবাসীর লগতে ইয়ার আশে পাশে যখন যাব স্থান আছে সকল স্থানের পৰা ইয়াত এই উৎসবত উপস্থিত হয় আর সকলে ইয়াত যা উপস্থিত হয়ে লক্ষ্মী দেবীক পূজা অর্চনা করে আর লগতে যার উৎসবমুখর পরিবেশ উপভোগ করে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।